So welcome to the freelancing A to Z domination course. So আজি আমাৰ part 5 হ'বলৈ গৈ আছে all about lead generation ways আৰু methods জানিম আমি কেনেকৈ কাস্টমাৰ আনিবলৈ লাগে কেনেকৈ ক্লায়েন্টছ আনিবলৈ লাগে নিজৰ সাৰ্ভিস বিজনেছত ফ্ৰিল্যান্সিং বিজনেছত ঠিক আছে সো সেইটো বিষয়ে আমি ডিটেইলত অকন জানিম বেছি দীঘল নকৰো ভিডিওটো সৰু ভিডিও থাকিব কাৰণ কি কিছুমান বেসিক্স আছে সেই বেসিক বস্তুখিনি আমি বুজি লম এইখিনি সাফিশিয়েন্ট হয় বৰ্তমানৰ কাৰণে ঠিক আছে সো এতিয়া বস্তুটো হৈছে যে তুমি যদি গম পোৱা নাই যে কি চলি আছে প্ৰথমতে এইটো ভিডিওত আহি গলা ঠিক আছে সো মই ৰিকমেন্ড কৰিম যে এটা কোৰ্স চলি আছে ফ্ৰিল্যান্সিং এটা কমপ্লিট কোৰ্স চলি আছে সো ফাৰ্স্ট পাৰ্ট টু পৰা চাৰিটা পাৰ্ট অলৰেডি হৈ গল ফাৰ্স্ট অফ টু পৰা ফৰ্থ পাৰ্টলৈকে তুমি চাই লোৱা তাৰ পিছত এটোলৈ আহা সিস্টেমেটিক প্ৰসেছত গলে মানে বস্তুবিলাক তুমি ভালকে সময়মতে ইমপ্লিমেন্ট কৰি পেলাই নিজৰ কাৰণে ৰিজাল্টস প্ৰডিউস কৰিব পাৰিবা কাৰণ কি যিখিনি বস্তু কৈ আছো এক্সপেৰিয়েন্সৰ পৰা কৈ আছো লাৰ্নিংছৰ পৰা কৈ আছো ইমানখিনি টাইমৰ কাৰণে যে কৰি আছো সেইলা বস্তুৱে কৈ আছো সো মই যদি ৰিজাল্টস পাইছো তুমি ৰিজাল্টস পাবা ঠিক আছে সো খালি ইমপ্লিমেন্টেশন কৰিবলৈ পাৰিবলৈ লাগিব ওকে সো what is lead generation এটা বেসিক্যালি lead generation ওপৰত কথা পাতো সো বহুত মানুহে নাজানে যে lead generation হয় কি ওকে সো lead generation is the process of generating customer details ঠিক আছে যোনবিলাক আমি leads বুলি কওঁ ঠিক আছে ইয়াত lead generation প্ৰসেছটোত কি হয় আমি কাস্টমাৰ ডিটেইলছ খিনি যোনটো আমি lead বুলি কওঁ ঠিক আছে কাস্টমাৰক আমি lead বুলি কওঁ সো সেই lead generation কাস্টমাৰৰ ডিটেইলছ খিনি আমাৰ হাতত লাগাটো সেই প্ৰসেছটোকে কেনেকৈ কোড কৰিবলৈ পাৰো কেনেকৈ কাস্টমাৰৰ ডিটেইলছ খিনি আমি উলাবলৈ পাৰো তেওঁলোকক ৰিচ আউট কৰিবলৈ পাৰো এই গোটেই প্ৰসেছটো lead generation বুলি কোৱা হয় সিম্পল ভাষাত ঠিক আছে So, এতিয়া তাৰ আগবঢ়া আগত মই কৈ দিওঁ যে join my telegram channel to get all the useful resources of this course and other real time updates মই কোৰ্সটোতে বহুতখিনি resources দি আছো যোনখিনি মই telegram channelত দি আছো সো হেটো লিংকটো তুমি ডেসক্ৰিপচনত পাই যাবা গৈ পেলাই জয়েন কৰি লোৱা আৰু resources খিনি তুমি পাই যাবা বহুত বেছি হেল্পফুল resources হয় ঠিক আছে মই এলা পেছা মানে বনাই দিয়া নাই ঠিক আছে সো এতিয়া myths about lead generation okay so এটা কিছুমান ভুল ধাৰণা কিছুমান আছে lead generation ক লৈ পেলাই স্পেসিফিক্যালি ঠিক আছে মানে মাথাত মানে মানুহৰ কিছুমান লিমিটিং বিলিফস আছে ঠিক আছে এটা বস্তুটো হৈছে যে myths বুলি যদি তুমি মানা হেতু যদি মানা যে হয় বুলি তেতিয়াহলে হেতু হয় তুমি যদি মানা যে হেতু নহয় বুলি দেন হেতু নহয় ঠিক আছে সো তোমাৰ মাইন্ডসেটৰ ওপৰত বহুত বেছি মানে প্ৰভাৱ পৰে বস্তু ঠিক আছে মাইন্ডসেটৰ ওপৰতে কথা যে কেনেকৈ কি ক'ত বস্তু তোমাৰ জীৱনত বা তোমাৰ বিজনেছত মানে হ'ব ঠিক আছে সো সেই মিথছ খিনিৰ ওপৰত অলপ কথা পাতি লওঁ প্ৰথমত ভুল ধাৰণাখিনি তোমাৰ ভাঙি লওঁ আগত সো প্ৰথমটো হৈছে তোমাৰ গেটিং লিডছ ইজ দি টাফেষ্ট থিং ঠিক আছে সো বহুত মানুহৰ কাৰণে লিড জেনেৰেশ্যনটো বহুত এটা টান বস্তু হয় ঠিক আছে নিজৰ বিজনেছত কাস্টমাৰ আনাটো ক্লায়েন্টছ আনাটো এটা বহুত ডাঙৰ বস্তু হয় বহুত এটা টান বস্তু হয় বুলি ভাবে মানুহে ঠিক আছে এটা লিমিটলৈকে হয় ঠিক আছে প্ৰথম তুমি এটা ষ্টাৰ্টিং কৰি আছা সো সেইটো বস্তু হ'বই কিন্তু লাহে লাহে তুমি দেখা পাবা যে একোৱে নহয় এইটো ঠিক আছে ব্ৰিংগিং কাস্টমাৰ ইনটু বিজনেছ ইজ সো ড্যাম ইজি ঠিক আছে সো তোমাৰ কাৰণে সেই মিথটো মানে সোনকালে মানে ভাঙা হ'ব মানে ঠিক আছে সো এতিয়া নেক্সট আমি এটো যাওঁ দ্যাট ইজ ইউ হ্যাভ টু স্পেন্ড আৱাৰ্স এণ্ড আৱাৰ্স ইন দিস প্ৰসেছ ঠিক আছে তুমি একো ঘণ্টা লগাই থাকিবলৈ নালাগে ঠিক আছে জীৱনত আৰু বহুত কাম আছে তুমি অকল লিড জেনেৰেশ্যনত ফচি থাকিলে নহ'ব সো একো ঘণ্টা লগাবলৈ নালাগে দিনৰ ষ্টাৰ্টিঙৰ যদি মই কথা ক'বলৈ যাওঁ এতিয়া তুমি যেহেতু বিগিনাৰ হিচাপে ষ্টাৰ্ট কৰিবলৈ গৈ আছা সো দিনৰ 1-2 ঘণ্টা ইজ সাফিচিয়েন্ট টু গিভ ইন দিস লিড জেনেৰেশ্যন প্ৰসেছ ঠিক আছে 1-2 ঘণ্টা সাফিচিয়েন্ট হয় তুমি এই লিড জেনেৰেশ্যন প্ৰসেছটো নিজৰ সময় দিয়াটো তাৰ পিছত মানে ধৰা কাম আৰু বেছি কমি যায় তুমি আগলৈ গৈ পেলাই সব অটোমেট কৰি দিবা যেতিয়া তোমাৰ এটো কামত মানে একো হাত নাথাকিব ঠিক আছে একদম ফ্ৰী হৈ যাবা তুমি সো এটো ডাঙৰ এটা মিথ হয় আৱাৰ্স এণ্ড আৱাৰ্সটো ঠিক আছে নেক্সট হৈছে তোমাৰ হ্যাভ টু স্পেন্ড এ লট অফ মানি টু গেট লিডছ আনাদাৰ আ বিগ myth of people that তুমি lakhs and lakhs of rupees তুমি লগাবলৈ লাগে লিড জেনেৰেশ্যনৰ প্ৰসেছত ঠিক আছে সো হেতু এটা ওয়ে হয় লিড জেনেৰেশ্যন কৰাটো হেতু ওপৰতো আমি ভালকে ডিটেইলত কথা পাতিম ঠিক আছে কিন্তু তোমাৰ ষ্টাৰ্টিঙত যদি মই কথা ক'বলৈ যাওঁ এজ এ বিগিনাৰ ইটস নট ইম্পৰ্টেণ্ট টু পুট ইন মানি এণ্ড গেট লিডছ ইন দিছ লিড জেনেৰেশ্যন প্ৰসেছ ঠিক আছে একো দৰকাৰ নাই তুমি পইচা ঢালা আৰু লিডছ মানে উলিয়াই আনা ঠিক আছে So it is completely myth. Now there are a lot of ways to generate leads. ঠিক আছে বহুত কিটা ways আছে যেটো থ্ৰু তুমি lead generation কৰিবলৈ পাৰা কাস্টমাৰ ক্লায়েন্টছ নিজৰ বিজনেছত আনিবলৈ পাৰা ঠিক আছে এটা পেইডো আছে অৰ্গানিকও আছে সো আমি দুইটাই জানিম যে কেনেকৈ তুমি পইচা দি পেলাই লিডছ আনিবলৈ পাৰা কেনেকৈ তুমি অৰ্গানিকলি আনিবলৈ পাৰা দুইটা ওপৰতে কথা পাতিম ঠিক আছে সো প্ৰথমত জানি লওঁ পেইড ওয়েজ কিটা কি হয় ঠিক আছে পেইড ওয়েজ বেছি নাই কেইটামানে আছে ঠিক আছে আৰু বহুত কিবা কি হ'বলৈ পাৰে হয়তো মই নাজানো সেইটো বিষয় সো তুমি যদি জানা তেন কমেন্ট ডাউন বিলো প্ৰথমটো হৈছে তোমাৰ এডছ ঠিক আছে এডছৰ ভিতৰত তোমাৰ ফেচবুক এডছো পৰি যায় গুগল এডছো পৰি যায় ইউটিউব এডছ পৰি যায় লিংকডিন এডছ পৰি যায় বহুত কিটা প্লেটফৰ্মছ আছে যোনে নিজৰ এডভাৰটাইজিং সাৰ্ভিসেছ আজিকালি প্ৰভাইড কৰে ৰাইট বহুত আছে সো সেইবিলাকৰ থ্ৰু দি মানে এডছৰ থ্ৰু দি তুমি লিডছ আনিবলৈ পাৰা তুমি যদি ভালকে এডছ চলাবলৈ পাৰা নিজৰ টাৰ্গেটেড অডিয়েন্সটোক তুমি ভালকে টাৰ্গেট কৰিবলৈ পাৰা আৰু নিজৰ বিজনেছত লিডছ আনিবলৈ পাৰা দেন হেতু বহুত এটা ডাঙৰ কথা হয় ঠিক আছে হেতু তুমি পইচা দি পেলাই মানে সেই প্লেটফৰ্মটোৰ ওচৰত ডাটা আছে ঠিক আছে তুমি যোনটো প্লেটফৰ্ম ফৰ এক্সাম্পল ফেচবুকত তুমি এড চলাই আছা সেই এড ফেচবুকত তুমি কৈ দিছা যে মোক এইটো মানুহক এনেকুৱা নিচিনা কোম্পানীবিলাকৰ যোনবিলাক এইবিলাক হেডবিলাক আছে CMO আছে ঠিক আছে চিফ মাৰ্কেটিং অফিচাৰ আছে বা CEO বিলাক আছে মই সেইবিলাকক টাৰ্গেট কৰিবলৈ বিচাৰোঁ ঠিক আছে সো ফেচবুকৰ ওচৰত সেইখিনি ডেটা আছে ঠিক আছে তেনেকুৱা মানুহ আছে যাৰ ওচৰত তোমাৰ এডটো দেখাবগৈ
ঠিক আছে সো ফৰ শিওৰ তুমি এডছৰ থ্ৰু দি মানে ক্লায়েণ্টছ আনিবলৈ পাৰা ওকে নেক্সট হৈছে তোমাৰ ছফ্টৱেৰ্ছ বহুত ধৰণৰ ছফ্টৱেৰ্ছ আছে যোনে ধৰা মান্থলি ছাবস্ক্ৰিপশ্যন লয় যোনে ধৰা বছৰি ছাবস্ক্ৰিপশ্যন লয় যোনে লাইফ টাইম অফাৰ এটা দিয়ে ঠিক আছে সো সেইটো থ্ৰু দি তুমি মানে ধৰা অট'মেশ্যনত বস্তুবিলাক কৰিবলৈ পাৰা ওকে নেক্সট হৈছে তোমাৰ ডাটা বেচেছ বহুত আছে মানে এনেকুৱা ৱেবছাইট আছে য'ত হিউজ এমাউণ্টছ অফ ঠিক আছে মেচিভ এমাউণ্ট অফ তোমাৰ ডাটা আছে মানে বিভিন্ন টাইপৰ মানুহৰ ঠিক আছে যেনেকৈ মানে ফেচবুকৰ তাত ইমান ইমেন্স মেজৰ মানে এটা ফ্ল' অফ ডাটা আছে ঠিক আছে ঠিক তেনেকৈ ডাটা বেচেছবিলাকৰ ওচৰতো মানে বহুত ডাটা আছে ঠিক আছে চ' তাৰপৰা তুমি যিকোনো মানুহৰ নাম্বাৰ ওলাবলৈ পাৰা ইমেইল এড্ৰেছ ওলাবলৈ পাৰা তেওঁলোকৰ গোটেই ইনফৰ্মেশ্যন কণ্টেক্ট ডিটেইলছে তুমি ওলাবলৈ পাৰা ঠিক আছে চ' সেইটো থ্ৰু দি তুমি লিড জেনেৰেশ্যন কৰিবলৈ পাৰা অ'কে চ' এইটো এটা ৱেজ আৰু বিভিন্ন টাইপৰ মানে লিড জেনেৰেশ্যন ৱেজ আছে ঠিক আছে Now, as a beginner, it's not recommended to go for paid ways, especially when you don't have enough money to spare in lead generation. ঠিক আছে as a beginner মই অলপো মানে তোমাৰ ৰিকমেণ্ড নকৰোঁ যোনটো মই নিজে কৰা নাই এটা সময়ত ঠিক আছে যে মই পেইড এডছত মানে পইচা লগোৱা নাই ঠিক আছে নিজৰ ষ্টাৰ্টিঙৰ ডেজত চ' এজ এ বিগিনাৰ মই সেইটো একদম ৰিকমেণ্ড নকৰোঁ কাৰণ কি বহুত ষ্টুডেণ্টছে ফ্ৰিলেন্সিং জবটো মানে ফ্ৰিলেন্সিং বিজনেছটো তোমাৰ ষ্টাৰ্ট কৰে ঠিক আছে ফ্ৰিলেন্সিংটো এজ এ ছাইড হাছল তোমাৰ ষ্টাৰ্ট কৰে আৰু পইচা লগাবলৈ নিবিচাৰে আৰু মোৰ মতে পইচা লগাব নালাগেও ষ্টাৰ্টিঙত কাৰণ কি ছাৰ্ভিচ বিজনেছ তোমাৰ এনেকুৱা এটা বিজনেছ হয় য'ত তুমি পইচা নলগোৱাকৈ মানে তুমি এই বস্তুটো তুমি ষ্টাৰ্ট কৰিব পাৰা আৰু স্কেল কৰিব পাৰা ঠিক আছে অভিয়াছলি আগলৈ গৈ পেলাই তুমি পইচা লগাবা যিমান স্কেলিঙত সিমান বেছি মানে স্কেল হ'ব কিন্তু ষ্টাৰ্টিঙত তোমাৰ কোনো পইচা দৰকাৰ নাই যেতিয়ালৈকে তুমি অকলে কৰি আছা বস্তুবিলাক ঠিক আছে চ' একো পইচা পাতি লগাবলৈ দৰকাৰ নাই চ' জেনেৰেটিং লিডছ অৰ্গেনিকেলি ইজ দ্য বেষ্ট অপশ্যন টু গেট ষ্টাৰ্ট ঠিক আছে বৰ্তমান সময়ত তুমি যদি ষ্টাৰ্ট কৰি আছা দেন অৰ্গেনিকেলি লিড জেনেৰেশ্যন কৰাটো চবতছে বেষ্ট অপশ্যন হয় ঠিক আছে বেষ্টেষ্ট অপশ্যন হয় এইটো পেইড এডছৰ ফালে যাবলৈ নালাগে অৰ্গেনিকেলি বস্তুবিলাক কৰা বৰ্তমান সময়ত ঠিক আছে Now, there are only 3 ways to generate leads organically and trust me, they are the best ways. ঠিক আছে অকল তিনিটাৰে ৰাস্তা আছে যিটো থ্ৰু দি তুমি মানে ধৰা অৰ্গেনিকেলি লিড জেনেৰেশ্যন কৰিব পাৰা মই আগতে কৈ পেলাই থৈছোঁ কিন্তু এতিয়া অলপ ভালকৈ কথা পাতিম সেইটো বিষয়ে এণ্ড দে আৰ দ্য বেষ্ট ৱেজ ঠিক আছে এইকেইটাৰ ওপৰত মানে ৱেজ নাই যিটো থ্ৰু দি তুমি অৰ্গেনিকেলি লিড জেনেৰেশ্যন বৰ্তমান সময়ত কৰিবলৈ পাৰা ঠিক আছে চ' নম্বৰ 1টো হৈছে তোমাৰ কোল্ড ইমেইলছ অ'কে চিৰিয়াছলি ওৱান অফ দি বেষ্ট ৱেজ টু গেট ইন টাচ উইথ এনি ওৱান এতিয়া মই তোমাক কৈ দিওঁ যে যোনবিলাক চিৰিয়াছ মানুহ হয় লাইফত ঠিক আছে যোনবিলাক বিশেষকৈ ডাঙৰ মানুহ হয় এটা লেভেলত আছে সেইবিলাক মানুহ চ' তেওঁলোকে ফেচবুক ইনষ্টাগ্ৰাম ইউজ নকৰে ঠিক আছে নিজৰ এণ্টাৰটেইনমেণ্ট তেওঁলোকে মানে ধৰা বেলেগ টাইপত কৰে ঠিক আছে তেওঁলোকে জেট লৈ পেলাই ক'ৰবাত ফুৰিবলৈ গুচি যাব তেওঁলোকে মানে ভেকেশ্যনৰ কাৰণে ইণ্টাৰনেশ্যনেল ট্ৰিপত গুচি যাব চ' তেওঁলোকৰ ফাণ্ডবিলাক মানে অলপ বেলেগ টাইপৰ এণ্টাৰটেইনমেণ্টবিলাক বেলেগ টাইপৰ চ' তেওঁলোক ইনষ্টাগ্ৰাম ফেচবুকত নাযায় ৰিলছ স্ক্ৰল কৰিবলৈ বা বেলেগ কিবা ভিডিঅ' চাবলৈ ঠিক আছে চ' সেই চিৰিয়াছ মানুহবিলাক তোমাৰ ইমেইলছত থাকে ঠিক আছে ইমেইলছত বহুত বেছি এক্টিভ থাকে কিন্তু কাৰণ কি যিবিলাক মানে কনফিডেঞ্চিয়েল কথা হয় যিবিলাক মানে ধৰা তোমাৰ ডাঙৰ বস্তুবিলাক হয় ব্ৰেণ্ড কলাবৰেশ্যনো যদি নহয় তুমি যদি ক্ৰিয়েটাৰবিলাকক যোনবিলাক হয় ক্ৰিয়েটাৰবিলাকক মানে ব্ৰেণ্ড কলাবৰেশ্যন ইমেইলছত থ্ৰু দি যায় তেওঁলোকৰ ডাইৰেক্টলি কল বা মেছেজ প্ৰথমত নাযায় ঠিক আছে সেইবিলাক পিছৰ কথা হয় প্ৰথমত ইমেইলছ দি ৰিচ আউট কৰা হয় কাৰণ কি ইমেইলছত সেই মানুহবিলাক এক্টিভ থাকে ঠিক আছে চ' মই আগতে মানে ধৰা ইমেইলছবিলাকক পাত্তা চাত্তা নিদিওঁ কিন্তু যেতিয়া মই মানে বিজনেছ ষ্টাৰ্ট কৰিছোঁ তেতিয়াৰ মানে ইমেইলছ মই ৰাতিপুৱা উঠি পেলাই আগতে ইনষ্টাগ্ৰাম চাওঁ আজিকালি মই ৰাতিপুৱা উঠি পেলাই ইমেইল চেক কৰোঁ ঠিক আছে চ' সেইটো এটা ডিফাৰেঞ্চ আহি যায় তুমি যেতিয়াবা মানে লাইফত চিৰিয়াছ হৈ পেলাই বস্তুবিলাক কৰিবলৈ ধৰা ঠিক আছে চ' কোল্ড ইমেইলছ ইজ দি বেষ্ট ৱে টু গেট ষ্টাৰ্টেড উইথ ইয়ৰ কোল্ড আউটৰিচ অৰ্গেনিকেলি অ'কে নেক্সট হৈছে তোমাৰ চেম কোল্ড ডিএমছ মানে কি এতিয়া যোনে কোল্ড চিনি নাপায় মই কৈ দিওঁ কোল্ড মানে বুজি নাপায় চ' কোল্ড মানে হৈছে যে তুমি অচিনাকি মানুহক মানে ইমেইল কৰি আছা অচিনাকি মানুহক মানে তুমি মেছেজ কৰি আছা ভেৰিয়াছ মিনছ দি ঠিক আছে চ' সেইটোকে মানে ধৰা কোল্ড ইমেইলছ বা ডিএমছ বুলি কোৱা হয় চ' ইউ উইল গেট টু ন' ইন ডিটেইল হুইচ প্লেটফৰ্মছ ইউ ৰিচ আউট টু and the proper structure in the upcoming parts ঠিক আছে so cold DMs কৰা বা cold emails কৰা কিছুমান মানে ধৰা structures আছে যিটো structure তুমি emails দেখিবলৈ লাগে যিটো structure তুমি cold DMs কৰিবলৈ লাগে ঠিক আছে so সেই proper structure খিনি মই যোনবিলাক পাৰ্চনেলি ইউজ কৰোঁ so সেইখিনি বস্তু মই তোমাক দিম ঠিক আছে চ' আপকামিং পাৰ্টছবিলাকত মানে আহিব সেইবিলাক বস্তু চ' ষ্টে টিউন ছাবস্ক্ৰাইব দি চেনেল ফৰ চিয়'ৰ ঠিক আছে চ' নেক্সটটো হৈছে তোমাৰ কোল্ড কলছ অ'কে চ' কোল্ড কলছত মোৰ ইমান বেছি এক্সপিৰিয়েঞ্চ নাই মই আগতে কৰিছিলোঁ এই ছাৰ্ভিচ বিজনেছত মই আজিলৈকে কোল্ড কলিং কৰা নাই মই যেতিয়া নেটৱৰ্ক মাৰ্কেটিঙত আছিলোঁ বা এফিলিয়েট মাৰ্কেটিঙত আছিলোঁ তেতিয়া মই বস্তুবিলাক কৰিছিলোঁ ঠিক আছে বহুত কোল্ড কল কৰিছিলোঁ তেতিয়া এদিনত মানে মই তোমাৰ 100 200 তেনেকৈ মানে কলছ কৰিছিলোঁ এদিনত ঠিক আছে ক'ৰবাৰ পৰা আমি ডাটাবেছ পাই যাওঁ সেই ডাটাবেছবিলাকৰ মানে কল ঘূৰাই থাকোঁ আৰু দিনটো ঠিক আছে চ' কৰি পেলাই মানে ইমান এক্সপিৰিয়েঞ্চ হৈ গ'ল মানুহৰ লগত কথা পাতিবলৈ সেইকাৰণে এতিয়া মানে ধৰা কনফিডেণ্টলি কথা ক'বলৈ পাৰোঁ য'তে ত'তে যাৰ লগতে দিয়া তাৰ লগতে মানে মই কথা পাতিবলৈ পাৰোঁ ঠিক আছে চ' সেইটো এটা বস্তু হৈছে চ' টেক আউট এক্টিভ নাম্বাৰছ অফ ইয়ৰ টাৰ্গেটেড কাষ্টমাৰ্ছ এণ্ড ষ্টাৰ্ট কলিং ঠিক আছে তোমাৰ যিটো টাৰ্গেটেড অডিয়েঞ্চ হয় সিহঁত মানে সেই মানুহবিলাক মানে ক'ত আছে ক'ত মানে ধৰা তেওঁলোক ছাইটছবিলাকত গৈ পেলাই নিজৰ নাম্বাৰ চাম্বাৰ দিয়েগৈ বা বেলেগ ডাটাবেছেছবিলাক যিবিলাক আছে মানে সেইটো থ্ৰু তুমি নাম্বাৰ চাম্বাৰ ইমেইল যি য'ত লাগে তুমি উলিয়াবলৈ পাৰা তাৰপিছত মানে চিধা তুমি কল ঘূৰাবলৈ পাৰা ঠিক আছে চ' সেইটোৱে চিম্পলি হৈছে কল্ড কলিং অ'কে
সো এইকেইটাই তিনিটা ৱেজ হয় বেচিকেলি অ'কে চ' নাও হোৱাট এভাৰ মেথডছ ইউ উইল গেট টু ন' ফ্ৰম ডিফাৰেণ্ট পিপল ৰিগাৰ্ডিং অৰ্গেনিক লিড জেনেৰেশ্যন এভৰিথিং ফলছ ইন দিছ থ্ৰী ইটছেল্ফ ঠিক আছে এতিয়া তোমাৰ মানুহ কিছুমান মানে পাবা তুমি মাৰ্কেটত যোনে কৈ আছে যে এইটো এটা নিউ ৱে হয় লিড জেনেৰেশ্যন কৰাটো ঠিক আছে এইটো এটা নতুন ৰাস্তা হয় লিড জেনেৰেশ্যন কৰাটো যিকোনো ৰাস্তাই নকওক কিয় গোটেইকেইটা বস্তু এই তিনিটা বস্তুৰ ভিতৰতে পৰিব এই তিনিটা কেটেগৰীৰ ভিতৰতে পৰিব ঠিক আছে মানুহজন এজন কৈ আছে এই প্লেটফৰ্মৰ থ্ৰু দি তুমি ৰিচ আউট কৰাগৈ ঠিক আছে চ' সেই প্লেটফৰ্মৰ থ্ৰু দি ৰিচ আউট কৰিবলৈও সেইটোত কল্ড DMছে হয় ঠিক আছে ডাইৰেক্ট মেছেজে হয় ঠিক আছে মানুহজনে কৈ আছে যে ইমেইলটো এনেকৈ টাইপত লিখা চ' অভিয়াছলি সেইটো কল্ড ইমেইলে হয় ৰাইট চ' যেনেকুৱা প্লেটফৰ্মৰ কথাই কৈ আছে যি কথাই কৈ আছে তোমাৰ এই তিনিটা কেটেগৰীৰ ভিতৰতে বস্তু পৰিব ঠিক আছে হয়তো সেইটো কল ইমেইলছৰ ভিতৰত পৰিব হয়তো DMছৰ ভিতৰত পৰিব নহ'লে কলছৰ ভিতৰত পৰিব ইয়াৰ বাহিৰে কোনো কেটেগৰীয়ে নাই যি মানে হ'বলৈ পাৰে যে হ'বলৈ পাৰে ৱেটো বেলেগ হয় তোমাৰ ঠিক আছে হ'বলৈ পাৰে ৱেটো বেলেগ হয় কিন্তু কেটেগৰী এই তিনিটাই হয় হয়তো তুমি DM কৰিবলৈ লাগিব হয়তো তুমি ইমেইল কৰিবলৈ লাগিব হয়তো তুমি কল কৰিবলৈ লাগিব ঠিক আছে এইকেইটা থ্ৰু দিয়ে তুমি বেষ্টেষ্ট ৱে হয় তুমি অৰ্গেনিকলি ৰিচ আউট কৰা মানুহক ঠিক আছে ইয়াৰ ওপৰত আৰু এটা আছে ডেট ইজ কণ্টেণ্ট ক্ৰিয়েশ্যন যদি তুমি কণ্টেণ্ট ক্ৰিয়েশ্যন কৰিবলৈ পাৰা যদি তুমি ভিডিঅ' চিডিঅ' বনাই পেলাই ভাল পোৱা ভিডিঅ' চিডিঅ' বনাবলৈ পাৰা দেন তুমি এই বস্তুটো কৰিবলৈ পাৰা ঠিক আছে কণ্টেণ্ট ক্ৰিয়েশ্যনো কৰি থাকা চাইডে এইটো কৈ থাকা কিন্তু কাৰণ কি এইকেইটা কুইক ৰিজাল্টছ দিব তোমাৰ ঠিক আছে তুমি ফোন ঘূৰাই পেলাই লৈ কথা পাতিলা মানুহজন যদি ইণ্টাৰেষ্টেড হওঁ বুলি ক'ব মানুহজন যদি নট ইণ্টাৰেষ্টেড তেতিয়াহ'লে না বুলি ক'লে ফোনটো ৰাখি থৈ দিব চিধা কথা ইমেইলতো তেনেকুৱা তুমি ইমেইল কৰিলা ফ'ল' আপ পঠিয়াই আছা ধুনীয়াকৈ মানুহজন যদি ইণ্টাৰেষ্টেড হয় জানিবলৈ তেতিয়াহ'লে মিটিঙত আহিব যদি ইণ্টাৰেষ্টেড নহয় তেতিয়াহ'লে তাতে মানা কৰি দিব চিধা কথা ৰাইট চ' এইবিলাক মানে ডাইৰেক্ট কুইক ৰিজাল্টছ কণ্টেণ্ট ক্ৰিয়েশ্যনৰ সময় লাগে অভিয়াছলি মোৰ নিজৰ চেনেলটোৱে তুমি দেখা পাই আছা ইমান ভেলুৱেবল কণ্টেণ্ট দি আছোঁ কিন্তু গ্ৰ' কৰা নাই যিটো স্পীডত মানে গ্ৰ' কৰিবলৈ লাগে নিয়মমতে ঠিক আছে চ' সেইটো এটা বস্তু হৈ যায় চ' সময় লাগে বহুত বেছি নাও মেক চিয়ৰ টু জইন দি টেলিগ্ৰাম চেনেল লিংকটো ডেছক্ৰিপশ্যনতে আছে ফৰ ৰিয়েল টাইম updates and resources okay so coming up next our part 6 to hole goi ase complete email and DM structures my personal email structure with follow-ups which help me to close clients worth thousands of dollars ঠিক আছে so মই নিজৰ personal DM structure email structure তোমাক দিবলৈ গৈ আছো যোনটো মই ইউজ কৰি পেলাই মানে মই বহুত ক্লাইণ্ট ক্লোজ কৰিছো ঠিক আছে so মই অলৰেডি মানে নিজৰ স্ক্ৰীনশ্বট বিলাক মানে হওক বা যিবিলাক মানে আমাৰ ফিডবেক হয় ক্লাইণ্টছৰ সেইবিলাক দি পেলাই থৈছোঁ অলৰেডি মোৰ প্ৰফাইলবিলাক তুমি চাবগৈ পাৰা ইনষ্টাগ্ৰাম হৈ যাওক ইউটিউব হৈ যাওক ঠিক আছে চ' এইবিলাক বস্তু হৈ যাওক চ' তাত মই চবতে দি পেলাই থৈ দিছোঁ চ' সেইবিলাক ক্লাইণ্টছ কেনেকৈ আহিছে কি কথা গোটেইবিলাক মানে ধৰা মই অৰ্গেনিকেলিয়ে কৰিছোঁ প্ৰায়ভাগ ঠিক আছে চ' সেইবিলাক বস্তু গোটেইখিনি মই তোমাৰ আগত ৰাখিম ফ'ল' যোনে কৰিব অভিয়াছলি ৰিজাল্টছ পাব ঠিক আছে চ' সেইটো এটা কথা হৈ গ'ল বাকী ভিডিঅ'টো যদি ভাল পাইছা ফৰ চিয়'ৰ লাইক এটা কৰি দিবা শ্বেয়াৰ কৰি দিবা নিজৰ বন্ধুজনৰ লগত যাতে তুমি বিচাৰা নিজৰ লাইফত যাতে ইম্প্ৰুভমেণ্ট আনক এইবিলাক ছাষ্টেইনেবল বস্তুবিলাক কৰক বিশেষকৈ সেই শ্বৰ্ট টাৰ্ম বস্তুবিলাকত যাতে লাগি নাথাকক চ' ফৰ চিয়'ৰ শ্বেয়াৰ কৰি দিবা ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিয়া চেনেলটো যদি ফাৰ্ষ্ট টাইম আহিছা আগৰ পৰা যদি চাই আছা ছাবস্ক্ৰাইব কৰা নাই দেন ফৰ চিয়'ৰ ছাবস্ক্ৰাইব কৰি দিবা কাৰণ কি মই এনেকৈ ক'বলৈ পাৰোঁ দেট এইটো লেভেলৰ কণ্টেণ্ট অসমীয়া ভাষাত তুমি চাগেহে আৰু ক'ৰবাত পাবা বাকী মই ইয়াৰ প্লে'লিষ্টটো দি পেলাই থৈ দিছোঁ ঠিক আছে ত' তুমি যদি প্ৰথমতে এই ভিডিঅ'টোত আহি গ'লা ভিডিঅ'টো গোটেইটো চায়ো দিলা ঠিক আছে চ' মই ৰিকমেণ্ড কৰিম যে ফৰ চিয়'ৰ পাৰ্ট 1ৰ পৰা লৈ পেলাই পাৰ্ট 4লৈকে তুমি চোৱা তাৰপিছত লাগিলে এইটো আকৌ এবাৰ চোৱা তেতিয়া ভালকৈ বস্তুবিলাক চিষ্টেমেটিক প্ৰচেছত তুমি বুজি পাবা ঠিক আছে চ' মই প্লে'লিষ্টটো দি পেলাই থৈ দিছোঁ চ' পটাপট যাবলৈ পাৰা তুমি চাবলৈ পাৰা নিজৰ কিবা যদি বুজি পোৱা নাই তুমি কমেণ্টছত মোক জনাবলৈ পাৰা ফৰ চিয়'ৰ মই সেই ডাউট এণ্ড কনফিউজনটো ছল্ভ কৰিম তোমাৰ অ'কে পাৰিলে মই তাৰ ওপৰত ভিডিঅ' এটাই বনাই দিম একো ডাঙৰ কথা নহয় ঠিক আছে চ' মোৰ যদি অডিয়েঞ্চৰ ডাউট কনফিউজন থাকিব মই ফৰ চিয়'ৰ সেইটো বনাম ঠিক আছে চ' ফৰ চিয়'ৰ প্লে'লিষ্টটো তুমি চেক আউট কৰিবা আল চিন দ্য নেক্সট ওৱান টিল দ্য টাইম নমস্কাৰ